Hello friends, welcome to my channel Munmi Chaudhary Experience Vlog. তো কি খবৰ আপোনালোকৰ? আপোনালোকে নিশ্চয় ভালে আছে। মোৰ খবৰো ভাল। মই আজি আৰু এটা ৰেচিপি ভিডিও লৈ আহিছো। চাও আহকচোন আজিৰ মোৰ ৰেচিপিটো কি হয় আৰু মই তাৰ কাৰণে কি লৈছো। আজিৰ মোৰ ৰেচিপিটো হৈছে মাছৰ ৰেচিপি। মাছ এয়া কাটলা মাছ হয়। কাটলা মাছ মই বজাৰৰ পৰা আনিছে। তো মই এটো ভালকে ধুই পেলাই ইয়াতে নিমখ হালধি আৰু কেঁচা তেল অলপ সৰিয়হৰ তেল মই হানি থৈ দিছো। মই ৰিফাইন দিয়া নাই, সৰিয়হৰ তেল দিছো। সৰিয়হৰ তেল দি ভালকে মই এটো হানি অলপ সময় থৈ দিলো। তো এটো মই কেঁচাকে বনাম মাছটো। মই মাছটো আগতে ভাজি নলো, কেঁচাকে বনাম। তো ইয়াতে এই মাছটো বনোৱাৰ কাৰণে মই ইয়াতে লৈছো আলু দীঘলকে কাটি লৈছো। ইয়াতে পিয়াজ লৈছো এটা। পিয়াজটো মই গ্ৰেট কৰি লম। পিয়াজটো গ্ৰেট কৰি মই মাছত দিম। এয়া কেঁচা জলকীয়াখিনি মই ফালিকে কাটি দিম ইয়াতে। এটা নহৰুখিনি মই তেলিয়াই দিম আৰু এটো টমেটো মই গ্ৰেট কৰি দিম আৰু ইয়াতে শুকান জলকীয়াৰ গুৰি লৈছো। শুকান জলকীয়াৰ গুৰিটো মই কালাৰৰ কাৰণে দিম। তো আলু আপোনালোকে নিদিব পাৰে। মোৰ বাচ্চা আৰু হাজবেন্ড আলু খাই ভাল পায় বেছি। ময়ো ভাল পাওঁ। তো আলু সেই কাৰণে দিছো। আলু নিদিলেও কথা নাই, দিব পাৰে নিদিব পাৰে। তো আগলৈকে চাওকচোন ভিডিওটো মই আৰু কি কৰো। ইয়াতে মই গোটেইখিনি মাছ কেঁচা মাছ নাৰান্ধো। মই ইয়াৰে পৰা 4 পিস উঠাই লম। ইয়াতে মই মাছ কেইপিস উঠাই ললো। এতিয়া ইয়াতে আৰু অলপ নিমখ হালধি মই দি লম কাৰণ ইয়াতে কম হ'ব নিমখ হালধি আৰু পিয়াজ গ্ৰেট কৰি টমেটো গ্ৰেট কৰি গোটেইখিনি মই ইয়াতে দি লম। তাৰ পিছত আপোনালোকক দেখুৱাই আছো। মাছত মই সকলোখিনি বস্তু দি ললো। পিয়াজ টমেটো আৰু নহৰু কেঁচা জলকীয়া নিমখ হালধি আৰু শুকান জলকীয়াৰ গুৰি মইখিনি দি এতিয়া মই এইখিনি হানি লম। হানি অলপ সময় থৈ দিম আৰু ইয়াতে মই অলপমান নেমু চিপি দিম। নেমু চিপিলে অলপ মাছৰ গন্ধটো কমি যায় আৰু গন্ধটো ধুনীয়া হয়। তাৰ কাৰণে অলপমান নেমু মই চিপি দিম। ইয়াতে মই 2 টোপালমানহে দিম, বেছি নিদিও। অলপমান ৰস দিম, বেছি দিলে টেঙা হৈ যাব। তো এইখিনি এতিয়া মই হানি লম ভালকে। হানি অলপ সময় থৈ দিম। মাছখিনি মই হানি লৈছো ভালকে গোটেই মছলাখিনি দি। এতিয়া অলপ সময় ৰাখি দিছিলো। এতিয়া মই কেৰাহীখন গৰম কৰি আছো। তো ইয়াতে কেৰাহীখনৰ গৰম হৈ গৈছে। এতিয়া মই ইয়াতে তেল দি লম। এয়া কেৰাহীখন গৰম হৈ গৈছে। এতিয়া মই ইয়াতে তেল দি লম। মাছত তেল দিয়া আছে। ইয়াতে অলপমান বেছিকে তেল দিব লাগিব। একচুয়ালি এইখন জোল নহয়। তো তেল দি আমি যেন হানি খাব পাৰো এনেকৈ তেলখিনি দিব লাগিব। তেলখিনি গৰম হৈ গৈছে। এতিয়া মই ইয়াতে অলপমান নিমখ দি লম যেন চিটিকি নাহে তেলখিনি। এতিয়া মই মাছখিনি গোটেইখিনি ইয়াতে দি ললো। এতিয়া অলপ ঢাকনি মাৰি দিম। এতিয়া এইখিনি ভাপত সিজিব। মই ইয়াতে মাছখিনি দি লৈছো, তাৰ লগত অলপ পানীও দিছো। পানী দি এতিয়া কাটি ৰখা আলুখিনি মই ইয়াতে এনেকৈ দি লম। এতিয়া মাছটো ভাপত সিজিব। তো মই এতিয়া ঢাকনি মাৰি দিম। এয়া 10 মিনিট মই ঢাকনিখন মাৰি থৈ দিছিলো। এতিয়া উঠালো। অলপ হালকা হাতেদি মই এইখিনি লাৰি দিম হালকাকে যেন মাছবোৰ ভাঙি নাযায়। মাছখিনি এটা ফাল সিজি গৈছে। এতিয়া আৰু ঢাকি দিম মই এইখিনি। এয়া 5 মিনিট পিছত আৰু মই উঠাই চাইছো। অলপ তলত লাগা যেন হৈ আছে। তলত লাগি যেতিয়া লাগা যেন হ'ব তেতিয়া ভাল লাগে খাই মাছটো। অলপ মই হালকা হাতেদি এনেকৈ লৰাই দিছো লাহে লাহে, মাছখিনি ভাঙি নাযায়।
মাছখিনি কেঁচা মাছ সেইকাৰণে ভাঙি যাব ভয় আছে। একদম এইটো ইজি ৰেচিপি হয়, ঘৰত আলহী আহিলে মানে খাইও ভাল পাব আৰু জলদি হৈ যায়, বেছি দেৰি নালাগে। তো আপোনালোকে ঘৰত ট্ৰাই কৰিব এনেকৈ। আৰু বেছি একো মছলাও নালাগে। টমেটো দিবও পাৰে নিদিব পাৰে, টমেটো দিলে ভাল হয়, গ্ৰেভি হয় টমেটোটোৱে। মাছখিনি প্ৰায় হৈ আহিছে, অলপ লাগা যেন হৈছে আৰু তেলখিনি ওলাই আহিছে। তো মই অলপমান আৰু ৰাখি দিম, তাৰপিছত মই এইখিনি নমাই দিম। আলুখিনিও ধুনীয়াকৈ সিজি আহিছে, তো মই এইটো অলপমান ৰাখি তাৰপিছত নমাই দিম। এয়া মই 2খনমান মান ধনিয়াৰ পাত লৈ আহিলোঁ, তো মান ধনিয়াৰ পাত অলপমান কাটি দিম ইয়াতে। এয়া হৈ গ'ল মোৰ মাছৰ ৰেচিপিটো। এইটো মাছৰ দম বুলিও ক'ব পাৰে, বহুত টেষ্টি লাগে খাই, বহুত টেষ্টি হয় খাবলৈ। তো আপোনালোকে ঘৰত ট্ৰাই কৰিব। আৰু মোৰ ভিডিঅ'বোৰ চাই যদি আপোনালোকৰ ভাল লাগে প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাবচোন কেনেকুৱা লাগে মোৰ ৰেচিপিবোৰ, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।